আমি আজি পানী কানেকশ্যন লোৱা ছমাহে হ'ল প্ৰায়, কিন্তু ছমাহত আমি দুদিন অক অলপ অলপ এঘণ্টা পানী দিছে, তাকো পানীৰ স্পীড নাই, এঘণ্টাত 1000 লিটাৰ টেংকিও সম্পূৰ্ণ নহয়। কিন্তু তাৰপিছৰ পৰা কোনো পানী পোৱাই নাই। তাৰপিছত তেওঁলোকে কৈছে মেইণ্টেনেঞ্চ ৱৰ্ক চলি আছে, সদায় সেই একেখিনি কথাই কয়। আৰু অফিচত গ'লে তেওঁলোকে কোনো মানে সহযোগিতা তেনেকৈ নকৰে, টেবুলত গ'ল মানুহ নাপাওঁ, তাৰপৰা মানুহে নাপাওঁ, আৰু পিছত খবৰ কৰিলে ফোন কৰিলে ফোন ৰিচিভ নকৰে, তেনেকৈ কোনো সহজে। আমি যে ইমান কষ্ট ভুগি আছোঁ গুৱাহাটীত, আজি ৰাতিপুৱা ৰাতিপুৱা পানীটো হ'ল মানুহৰ অতি আৱশ্যকীয় বস্তু, কাৰণ পানী নোহোৱাকৈ আপুনি এসাঁজ নেখাই থাকিব পাৰিব, কিন্তু পানী নোখোৱাকৈ এদিন থাকিব নোৱাৰে, কিন্তু আপুনি এদিন ভাত নোখোৱাকৈ থাকিব পাৰিব। গতিকে সেই কথাটো তেওঁলোকে আজি আজি আমাৰ এইখন চৰকাৰ বহুত আমি আশা কৰি বোলে নতুন চৰকাৰ, আগৰবাৰ কংগ্ৰেছে বেয়া কাম কৰিছিলে কাৰণে ৰাইজে নতুন চৰকাৰ আনিলে, সেই চৰকাৰ যে 8 বছৰ হ'ল, কিন্তু সেই 8 বছৰ এতিয়া কি কৰিছে, ইমান দিন লাগে নেকি যে 8 বছৰে তেওঁলোকে পানী প্ৰজেক্টটো কমপ্লিট কৰিব পৰা নাই, গুৱাহাটীবাসীক এটোপা বিশুদ্ধ খোৱা পানী দিব পৰা নাই। গতিকে এনেকুৱা যদি মানুহৰ কামৰ প্ৰতি আন্তৰিকতা, আমি নেক্সট আকৌ এতিয়া আকৌ 2 বছৰৰ পিছত ইলেকশ্যন আহিলে, ইলেকশ্যনৰ আগে আগে ধামধুম কেইটামান কানেকশ্যন দিলে, তাৰপিছত ইলেকশ্যনো শেষ, এতিয়া মানে মানুহে এতিয়া পোৱাই নাযায়, কাম কাণসাৰো নাই তেওঁলোকৰ। হয় হয়, আমি ফিজ জমা দিছিলোঁ আপোনাৰ প্ৰথমতে 500 টকা, তাৰপিছত 9200 টকা, সেয়া আগতে পইচা লৈ ল'লে সকলো পৰা, লৈ পেলাই এতিয়া পানী নাই, এতিয়ালৈকে খোৱা পানী কোনেও পোৱা নাই। কানেকশ্যন কিন্তু চবকে দিছে, চব বহুত মানুহক কানেকশ্যন দিছে, কিন্তু খোৱা পানী নাই পোৱা, পানী নাহে এটা পাইপেৰে। কিমান দিন হৈছিলে পানীৰ সংযোগ লোৱা? মই সংযোগ লোৱা 2 সপ্তাহমান হৈছে, হয়, এপ্লাই কৰা মোৰ ফেব্ৰুৱাৰীত এপ্লাই কৰিছিলোঁ, এইটো পানী কিন্তু অহা নাই। যিকোনো বৰিং, এটা বৰিঙৰ পানী নলাই, বৰিঙো শুকাই গৈছে, এটা মানে ভূগৰ্ভ পানী জলস্থ তললৈ নামি গৈছে, সেইকাৰণে মানুহ এটা যিকোনো সৰু সুৰা এই আপোনাৰ যিটো অগভীৰ নলী নদীত পানী নোলায়, যিবিলাকে ডিপ বৰিং কৰিছে তেওঁলোকৰ হয়তো পানী পাই আছে, কিন্তু সাধাৰণ শ্ৰেণীৰ মানুহে পানী পোৱা নাই, পানী কানেকশ্যন পোৱা নাই মই। নাই, মই আহিছিলোঁ, মইতো অহা নাই, মই নিজে অফিচলৈ গৈছোঁ, মই আপোনাক ক'লে হ'লে মই কেইবাবাৰো অফিচলৈ গৈছোঁ, সেই লেডিগৰাকী আহিছিলে, আহি কিবা কিবি নোট কৰি গ'ল, আৰু টকা 500 নেকি 500 বোধহয়, হ্যাঁ 500 টাকা হৈ যায় যে 500 টাকা লৈ লৈ কি এটা ফৰ্ম তোলে, এই 500 টকা দি দিলোঁ আৰু, তাৰপিছততো মানে ক'ত এতিয়াতো আৰু তেতিয়ালৈ কোনো হেৰি নেখা, কিন্তু মই কিন্তু অফিচত কিবা এই ৰিচেণ্টলি গ'লোঁ, যাওঁতে মোক সেই কথা সেইটো কথা ক'লে যে আপুনি হেৰি কৰিব, আপুনি কানেকশ্যন হেৰি কৰি পাই যাব, আৰু আপোনাৰ এইটো ই হৈছে, আমাৰ এইটো চেষ্টা কৰি আছোঁ, আপুনি পাই যাব সেইটো, কিন্তু এতিয়ালৈকে আপুনি পানীৰ ব্যৱস্থা পোৱা নাই? নাই, একে পানীৰ ব্যৱস্থা পোৱা নাই এতিয়ালৈকে, পানী ইমান এতিয়া আজি কিমান বছৰ মানে পানী কিমান, মইতো মানে এভৰি অল্টাৰনেটিভ পানী কিনিব লাগে, পানী যিটো দামত বিক্ৰী হয় এতিয়া অধিক দামত ক্ৰয় কৰিব লগা হৈছে নেকি, সেইটোতো পানীৰ দামটো কিমান একজাক্টলি ক'ব নোৱাৰোঁ, গতিকে অধিক কৰিলে আমি হ'ব, কাৰণ মইতো হেৰি লওঁ, এই গাড়ী আহে এটা এটা টেংকিতে হেৰি থাকে 750, ঠিক মই দুটা দিয়ে সেইটো 500 টকা লয়, 500 দিব লাগে, 500 টকাকৈ দিওঁ, 250 ৰুপিজ পাৰ 750 হেৰি টেংকিত, আগতকৈ দাম বাঢ়িছে নেকি পানী? অলপ বাঢ়িছে, আগত 200 আছিলে, এতিয়া আপুনি পইচা দিলেও পানী নাপায়, মই পানী কৈ আছোঁ বোলে নাই বেলেগ ঠাইত দিব লাগিব, এতিয়া পানী কমি গৈছে, এতিয়া আপুনি পইচা দিলেও লগে লগে পানী নাপায়, অপেক্ষা কৰিব লাগিব, এতিয়া পানী এতিয়া লাহে লাহে আপুনি পইচা আপোনাৰ সেই বেংগালোৰৰ নিচিনা অৱস্থা হ'ব গুৱাহাটীত, এতিয়া পানীৰ গাড়ীৰ কাৰণে বহু সময় অপেক্ষা কৰিব লাগে নেকি আপোনালোকে? অথচ মই একচুৱেলি আজি যোৱামতো মই ৰাতিপুৱা 7টাতে সেইটো পানীৰ কাৰণে কৰোঁ আছোঁ বোলে পঠাই আছোঁ, কিন্তু এতিয়ালৈকে পানী অহা নাই, মোৰ এতিয়া ঘৰত পানী নাই, এতিয়া মই এনেই একে সেইখিনি এনেকৈ আছোঁ আৰু, এতিয়া পানী নাই, খোৱা পানী এটুপি নাই, তেনেকুৱা এটা অৱস্থা হৈছে, অসুবিধা মানে সাংঘাতিক হৈছে, পানী নহ'লে আৰু সেই যিটো গৰম পৰিছে এই গৰমতো যে পানী নহ'লে মানুহ কেনেকৈ থাকিব, সেইটোৱে এতিয়া কি বিচাৰিছে আপোনালোকে চৰকাৰৰ ফালে? সোনকালে সমাধান এটা বিচাৰিছোঁ, সোনকালে যাতে পানীৰ ব্যৱস্থা কৰি দিয়ে তেওঁলোকে, মানুহখিনিক যাতে মানে সকাহ দিয়ে। আৰু ৰেজিষ্ট্ৰেশ্যনৰ সময়ত যেতিয়া লোকসকল তেওঁলোকৰ ফালৰ পৰা আহিছিলে কোনো লোক, তেতিয়া কেনেকুৱা ধৰণৰ আপোনালোকক প্ৰতিশ্ৰুতি দিছিলে যে কিমান দিনৰ ভিতৰত পানীৰ কানেকশ্যন আপোনালোকে লাভ কৰিব, পানীৰ ব্যৱস্থা কৰা হ'ব জনাইছিলে? ৰেজিষ্ট্ৰেশ্যনৰ আমিতো ফেব্ৰুৱাৰীত ৰেজিষ্ট্ৰেশ্যন কৰিছিলোঁ,
তারপর আমি অফিসত এনে অহা নাই, অফিসত কেবাবারও যাওয়ার পিছন আটবার নবার গেছো এজন এজন মানুষ লগ করবো কারণে, দিনত তিনবার পর্যন্ত গেছো, রাতেপা আসব বলে পেলে রাতেপা যাও, দুপরিয়া রাতেপা নাপাও আকো দুপরিয়া যাও, দুপরিয়া নাপাও আকো আবেলি সময় যাও, বন্ধ হওয়ার সময় নাহে কিন্তু মানুষ, ইন্সপেকশনত যাওয়া বলে কই থাকে। তারপর ঘর আহি পেলে হেৰি করলে, ইন্সপেকশন করলে, করে যাওয়ার পিছত আমি অফিসত হেৰি করতে খবর করতে কলে যে হেৰি দুই তিন দিনতে হয়ে যাব আপনার পয়সা তো জমা দিলে পানি হয়ে যাব, তারপর আর পানিটো আর দেখা নাই। যেতিয়া কানেকশনের পানি হয়ে আপনাদের কিমান বার কার্যালয় যাবলগা হয়েছিল? মানে 20 বার মান গেছো কার্যালয়ত, 20 বার মান যাওয়ার পিছন কানেকশন দিলে, তারপর পানি নাই পানি নাই আকো গেছো, তেতিয়া কয় বলে নাই মেইনটেনেন্স কাম চলি আছে, গতি আজি হব কালি হব তেনেকে তেনেকে চলি আছে। আর আবেদন দিয়া হয়েছিল নিশ্চয়? হয় হয়।